হয় আপোনালোকক দিয়া প্ৰতিশ্ৰুতি মৰ্মে মই আজি আকৌ আহিছোঁ আৰু এটা ভিডিঅ' লৈ। আৰু এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম জেনেৰেল ইংলিছ আৰু ছ'চিয়েল ছায়েন্সৰ কিছুমান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন বা এনচাৰৰ বিষয়ে, মানে কুৱেশ্যন এনচাৰৰ বিষয়ে, মানে প্ৰশ্ন কাকতৰ বিষয়ে। গতিকে আপোনালোকে আজি এই ভিডিঅ'টোৰ জৰিয়তে অতি গুৰুত্বপূৰ্ণ কিছুমান কুৱেশ্যন জানিব পাৰিব, লগতে এনচাৰো জানিব পাৰিব। চ' বন্ধুসকল, মই প্ৰথমতে আপোনালোকক ইংলিছ গ্ৰামাৰৰ বিষয়ে ক'ম, মানে জেনেৰেল ইংলিছৰ বিষয়ে ক'ম। আৰু জেনেৰেল ইংলিছ গ্ৰামাৰৰ কিছুমান পাৰ্ট আছে, এটা হৈছে ডিটাৰমিনাৰ, মই আজি ডিটাৰমিনাৰৰ বিষয়ে ক'ম। কেইটামান কুৱেশ্যন দিছোঁ আৰু তাৰে মই অপশ্যন দি দিম, আপোনালোকে চুজ কৰি ল'ব কোনটো এনচাৰ হ'ব পাৰে। নাম্বাৰ ওৱান, আৱাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ডেচ ৱৰ্ডছ। এনচাৰ তিনিটা দিয়া আছে, ফিউ, এ ফিউ, দি ফিউ। ইয়াৰ পৰা চুজ কৰি আপোনালোকে লিখিব লাগিব খালী ঠাইটোত। নাম্বাৰ টু, হিজ ব্ৰাদাৰ ইজ ডেচ ইউনিভাৰ্চিটি ষ্টুডেণ্ট। তে ব্লাংক স্পেচ আছে, স্পেচত আপোনালোকে এনচাৰ লিখিব লাগিব। এনচাৰ তিনিটা হৈছে এ, এন, ডি। এই তিনিটা অপশ্যন আছে, তিনিটা অপশ্যনৰ পৰা যিকোনো এটা অপশ্যন আপোনালোকে তাতে বহাব লাগিব। নাম্বাৰ থ্ৰী, শ্ৰীলংকা ইজ ডেচ আইলেণ্ড। স্পেচ আছে, খালী স্পেচ, ব্লাংক স্পেচ আছে, তাতে আপোনালোকে এনচাৰটো বহাব লাগিব। এনচাৰ তিনিটা হৈছে এ, এন, ডি। এই তিনিটাৰ পৰা যিকোনো এটা ডিটাৰমিনাৰ আপোনালোকে খালী স্পেচত বহাব লাগিব। এতিয়া মই আপোনালোকৰ লগত আলোচনা কৰিম ছ'চিয়েল ছায়েন্সৰ কিছুমান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যনৰ বিষয়ে। তলৰ কোনটো অজীৱীয় সম্পদ বায়ু, গছ গছনি, জীৱ জন্তু, ভেঁকুৰ? এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ, পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ কোনখন? চাৰিটা অপশ্যন আছে, উত্তৰ আমেৰিকা মহাদেশ, ইউৰোপ মহাদেশ, এণ্টাৰ্কটিকা মহাদেশ, ওচেনিয়া মহাদেশ। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ, ভাৰতৰ সংবিধান কিমান চনত কাৰ্যকৰী হৈছিল? 1947, 1950, 1951, 1952। এই চাৰিটা অপশ্যন আছে, আপোনালোকে চুজ কৰিব পাৰে। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ, ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ কেইটা? তলত অপশ্যন দিয়া আছে, ছয়টা, পাঁচটা, সাতটা, নয়টা। ইয়াৰে যিকোনো এটাহে হ'ব এনচাৰ। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট কেতিয়া প্ৰণয়ন কৰা হৈছিল? 1858, 1848, 1950, 1947। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ, মুছলিম লীগ কেতিয়া গঠন হৈছিল? ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, 1906, 1907, 1910, 1926। এই চাৰিটা অপশ্যন। আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক ফ'ল' কৰিলে আপোনালোকে GNM এণ্ট্ৰেন্স এক্সামিনেশ্যনত অতি সোনকালে পাছ কৰিব পাৰিব, মানে অতি সহজেৰে পাছ কৰিব পাৰিব। চ' বন্ধুসকলে, ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিজন ব্যক্তি আজি মোৰ এইটো চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যনটো অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে পাই যায়। বাই বাই, জয় অসম, জয় হিন্দ।